মৰমৰকণি হঁত, মৰম ল'বা, আৰু মই আই মাই তোমালোকলৈ বুলি আজি সাধুঘৰলৈ কি লৈ আহিছো কোৱাচোন। এটা সৰু আখ্যান, এইটো হৈছে শিৱৰ আখ্যান। এসময়ত কৈলাশ পৰ্বতৰ ওপৰত বহি শিৱ আৰু পাৰ্বতীয়ে নানান আলোচনা কৰি আছিলে, আৰু এসময়ত শিৱয়ে বেদৰ জ্ঞান দিবলৈ ধৰিলে পাৰ্বতী মাক। পাৰ্বতী ইমান দীঘলীয়াকে তোমাৰ বেদৰ প্ৰত্যেকখন বেদৰ খৰচে মাৰি মাৰি জ্ঞান দিবলৈ ধৰিলে মহাপ্ৰভু তোমাৰ মহাদেৱে, যে পাৰ্বতীৰ লাহেকে টোপনিয়ে গ'ল। ইমান দীঘল বহি বহি আমনিও লাগিছে, নুশুনিলেও মহাদেৱৰ খং উঠিব, গতিকে শুনি শুনি কিন্তু এসময়ত তেওঁ টোপনি গ'ল। আৰু তাকে দেখি তোমাৰ শিৱ বাবাৰ উঠিল নহয় সাংঘাতিক খং। তোমালোকে জানা শিৱৰ পটককে খং উঠে, আকৌ পটককে খংটো নাইকিয়াও হয়। কেতিয়াবা মানুহক যেতিয়া তপস্যা কৰে দেৱতা বা তোমাৰ ৰাক্ষসে, পটককে বৰ দি দিয়ে আৰু সেই বৰ দি নিজে বিপদতো পৰে, আৰু কেতিয়াবা খং কৰি হাও দি দিয়ে, তাৰপিছত কিন্তু তেওঁ অনুশোচনাও কৰে। সেইদিনাও কি হ'ল, পাৰ্বতীক টোপনি অহা দেখি তেওঁ বৰ খং উঠিলে, আৰু লগে লগে পাৰ্বতীক কি বুলি ক'লে জানা, হেৰৌ পাৰ্বতী, তোমাক মই ইমান ধুনীয়া পৃথিৱীৰ নজনা জ্ঞান দিছোঁ আৰু তুমি টোপনি আহিছা। তুমি কোনো মাছমৰীয়া তিৰোতাতকৈ উচ্চ স্থানত নাই দেই, তোমাক তুমি এই মাছ মৰাৰহে যোগ্য, যোৱা তুমি পৃথিৱীলৈ গুচি যোৱা আৰু তাতে মাছ মাৰি থাকাগৈ। এইবুলি কোৱাৰ লগে লগেতো সেই খাও লাগি গ'ল, আৰু পাৰ্বতী মা সৰু এজনী ছোৱালী, অকণমানি কেঁচুৱা এজনী গৈ পেলাই এখন মাছমৰীয়া গাঁৱৰ এডাল ধুনীয়া ফুলৰ গছৰ তলত ফুলৰ মাজত পৰি থাকিলহি। যেতিয়া শিৱৰ সম্বিত ঘূৰি আহিলে, তেওঁ দেখিলে তেওঁৰ সন্মুখত দেখোন পাৰ্বতী নাই, তাৰ মানে তেওঁৰ খাও লাগি গ'ল। তেওঁৰ মনৰ বেজাৰত ইপিনে সিপিনে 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 পগলাৰ নিচিনাকৈ পাৰ্বতীক বিচাৰি ঘূৰি ফুৰিছে। ইপিনে তেওঁৰ ৰাজ্যে যিজন ভৃত্য নন্দী আৰু ভৃঙ্গীৰ কথা শুনিছা নহয়, নন্দীয়ে দূৰৰ পৰা চাই আছিলে তেওঁ। তেওঁ বোলে এতিয়া মই বিচাৰি যাওঁ পাৰ্বতী মাক, আৰু তেওঁ যেনেকৈ পাৰ্বতী মাক কৈছিলে মাছ মৰা তিৰোতা হোৱাগৈ বুলি, তেওঁ এদিন মাছ মৰা পুৰুষ হৈ পেলাই আকৌ পাৰ্বতীক উদ্ধাৰ কৰিব লাগিব। এই বুলি ভাবি নন্দী তাৰ পৰা মানে তোমাৰ কৈলাশৰ পৰা নামি আহি পৃথিৱী পালেহি, য'ত তোমাৰ সেই মাছমৰীয়াৰ গাঁওখনত পাৰ্বতী আহি গছৰ তলত পৰি আছিল। আৰু সেই মাছমৰীয়া গাঁওখনৰ তোমাৰ সকলোবিলাকে যেতিয়া কথাটো গম পালে যে এজনী বৰ মৰম লগা ছোৱালী নতুনকৈ জন্ম হোৱা তোমাৰ গছ এডালৰ তলত কোনোবাই পেলাই থৈ গৈছে, সকলোবিলাক আহিলে আৰু চাবলৈ। আৰু যোনজন মুখীয়া, তেওঁৰ নাম হৈছে পাৰ্বৰাজ। পাৰ্বৰাজে কি কৰিলে, সেই ছোৱালীজনীক তুলি ল'লে আৰু তাইৰ নাম পাৰ্বতী ৰাখিলে আৰু ঘৰলৈ লৈ গ'ল। এনেকৈ থাকোঁতে থাকোঁতে পাৰ্বতী এজনী বৰ ধুনীয়া আৰু সাহসী ছোৱালী হৈ ডাঙৰ হ'বলৈ ধৰিলে। এই মাছ মাৰিবলৈ যোৱা মানুহবিলাকৰ লগত, দেউতাকৰ লগত, ককাই ভায়েকৰ লগত তাইও নাৱত উঠি জাল পেলাই পেলাই মাছ মাৰিবলৈ শিকিবলৈ ধৰিলে, আৰু এসময়ত ভাল মাছ মৰা ছোৱালী হৈ উঠিল। এনেকৈ থাকোঁতে থাকোঁতে তোমাৰ সেই সাগৰখন, যিখন সাগৰৰ কাষতে এই মাছমৰীয়া গাঁওখন, সেই সাগৰৰ মাজতো এটা ডাঙৰ তিমি মাছে দেখা দিবলৈ ধৰিলে। মাছমৰীয়াবিলাকৰ নাওবিলাক ডুবাই ডুবাই সেই তিমি মাছটোৱে অশান্তি কৰিবলৈ ধৰিলে। বহুত মাছমৰীয়াই মাছ মাৰিবলৈ এৰিলে ভয়তে, কিছুমানে চেষ্টা কৰিলে সেই ডাঙৰ তিমি মাছটোক জানেৰে ধৰিবলৈ, কিন্তু সেই প্ৰকাণ্ড তিমি মাছটোৱে জালবিলাক ফালি ফালি ওলাই যাবলৈ ধৰিলে। উঠৰ ওপৰত মানুহখিনিৰ বৰ হাৰাশাস্তি হ'বলৈ ধৰিলে। তাকে দেখি এই মুখিয়াল পাৰ্বৰেজ, মানে তোমাৰ তুলি লোৱা পিতৃ পাৰ্বতীৰ, তেওঁ এদিন এটা ঘোষণা কৰিলে যে যিজন মানুহেই এই তিমি মাছটো ধৰিব বা তাক মাৰিব পাৰে, তাৰ লগতে মোৰ ছোৱালী পাৰ্বতীক বিয়া দিম।
এই কথা শুনি আৰু তোমাৰ দেশ বিদেশৰ নানান পাহোৱাল পাহোৱাল ডেকা আহিবলৈ ধৰিলে তিমি মাছটো ধৰিবলৈ। পিছে কি হব, তিমি মাছে কাৰো জালতে নপৰে আৰু কাৰো নাৱতো নুঠে। এই দপদপাই দপদপাই আকৌ সেই সাগৰৰ মাজলৈ গুচি যায়, আকৌ পিছপাকতে আহি পেলাই সাগৰৰ পাৰ পায়হি। এনেকে বহুত শ শ তোমাৰ ডেকা আহিলে, কিন্তু পাৰ্বতীক বিয়া কোনেও কৰাব নোৱাৰিলে। এনেকুৱা এটা অৱস্থাত পৰি পাৰ্বতীয়ে তেওঁৰ ইষ্ট দেৱতা শিৱক আৰাধনা কৰিবলৈ ধৰিলে। হে শিৱ বাবা, আমাক ৰক্ষা কৰা, এই বিপদৰ পৰা তুমি ৰক্ষা নকৰিলে আমাক ৰক্ষা কৰোঁতে কোনো নাই, এইবুলি সদায় স্তুতি নতি কৰিবলৈ ধৰিলে। লগতে পাৰ্বতীয়েও একান্ত মনে শিৱক ধ্যান কৰিবলৈ ধৰিলে। এনে কৰোঁতে কৰোঁতে শিৱৰ কাণত তেওঁলোকৰ প্ৰাৰ্থনা ধৰা পৰিল। আৰু এদিন শিৱ এজন মাছমৰীয়া ৰূপে সেই গাঁওখনত উপস্থিত হ'লহি আৰু তেওঁ চিনাকি দিলে নিজকে এজন মাছমৰীয়া দৰা বুলি। আৰু পাৰ্বতীয়ে তেওঁক ক'লে যে তুমি যদি সঁচাকৈ তুমি মাছটো মাৰিব পাৰা বা ধৰিব পাৰা, তেতিয়াহ'লে মই কি কৰিম, মোৰ ছোৱালীক তোমালৈ বিয়া দিম। ইপিনে নন্দীয়ে কথাখিনি শুনি খুব আনন্দ পালে। তেওঁ ভাবিলে এইবাৰ প্ৰভুক মই মতাই আনিলোঁ মানে মৰ্তলৈ, আৰু মা পাৰ্বতীক কৰা অপমানৰো মই পোহৰ তুলিলোঁ। এইবুলি আৰু যেতিয়া পাহোৱাল সেই ডেকাজন পানীত নামিল, একে জালতে জালখন পেলাই দিয়াৰ লগে লগে সেই তিমি মাছ ৰূপী নন্দী জালখনত ধৰা দিলে। কাৰণ তেওঁৰ প্ৰভুৰ জালত তেওঁ ধৰা নিদিলে কোনে ধৰা দিব। গতিকে নন্দীয়ে মাছ হৈ যদিও আছিলে, তেওঁ সেই জালত ধৰা দিলে। আৰু তাকে সেই তিমি মাছটো চোঁচৰাই চোঁচৰাই পাহোৱাল ডেকাজন যেতিয়া কাষ পালেহি, সাগৰৰ কাষ পালেহি, এতিয়া গোটেই গাঁৱৰ মানুহবিলাক মুদুলি মুদুলি এটা পৰিৱেশ কৰি সাগৰৰ পাৰলৈ আহিলে। আৰু খুব ধুমধামেৰে পাৰ্বতীয়ে অৰ্থাৎ এই মুখিয়ালজনে পাৰ্বতীৰ হাত সেই পাহোৱাল ডেকাজনৰ হাতত দিলে। ইতিমধ্যে তোমাৰ এই তিমি মাছটোৱে নিজৰ ৰূপ অৰ্থাৎ নন্দী হৈ সাগৰৰ পাৰত খাৰা হৈ থাকিল। আৰু পিনৰ পৰা তোমাৰ দেৱাদিদেৱ মহাদেৱে পাৰ্বতীক হাতত তুলি আনি সেই নন্দীৰ পিঠিত উঠি দিয়াৰ লগে লগে তেওঁ নিজৰ ৰূপ ধাৰণ কৰিলে, অৰ্থাৎ তেওঁ মহাদেৱ শিৱ হৈ পৰিল। আৰু পাৰ্বতী মাছমৰীয়াৰ ছোৱালী পাৰ্বতী দেৱী পাৰ্বতীলৈ পৰিৱৰ্তিত হ'ল আৰু গোটেই গাঁওখনে তেওঁলোকক পুৰি পুৰি সেৱা কৰিলে। গতিকে এই নন্দীয়ে এইবাৰলৈ পাৰ্বতী দেৱী আকৌ তোমাৰ শিৱৰ হাতত তুলি দিলে। গতিকে জনমে জনমে শিৱই পাৰ্বতীক নানান ৰূপে নিজৰ পত্নী হিচাপে পাই আহিছে। গতিকে দেখিলা শিৱৰ খঙত কেনেকে, খঙৰ ভমকত কি কৰি দিয়ে শিৱই, আকৌ নিজেই সেই মানে পৰিস্থিতিৰ পৰা উদ্ধাৰ পাবলৈ উপায় বিচাৰি ফুৰে। এয়াই হৈছে আমাৰ ভোলানাথ শিৱ বাবাৰ কাহিনী। তোমালোকৰ বাৰু এই কাহিনীটো ক'ৰবাত শুনা মনত আছে নেকি মোক ক'বাচোন, আৰু যদি আগতে শুনিছা সেয়াও মোক ক'বা, আৰু নাই শুনা যদিও মোৰ সাধুত মোৰ এই আখ্যানটো শুনি কেনেকুৱা পালা মোক জনাবা। এতিয়া ৰাতি বহুত হ'ল, সকলোবিলাক কাম বন কৰি আহিহে মই তোমালোকৰ এই সাধুটো ক'বলৈ বহিছিলোঁ। এতিয়াৰ বাবে গুড নাইট, কাইলৈ স্কুলৰ পৰা আহি মোৰ এই সাধুটো শুনিবা আৰু ক'বা কেনেকুৱা লাগিল তোমালোকৰ এই সাধুটো শুনি। হ'বনে, আজিৰ কাৰণে বাই বাই আৰু গুড নাইট।